বন্ধুসকল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আশা কৰো ভালে আছে বন্ধুসকল আজি আপোনালোকলৈ মই আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ লৈ আহিছো বন্ধুসকল আজিৰ ভিডিঅত মই আলোচনা কৰিবলৈ গৈ আছো স্কিনৰ কিছুমান সমস্যাৰ কথা বিশেষকৈ বন্ধুসকল আমাৰ স্কিনৰ যিবিলাক প্ৰাইভেট এৰিয়া আছে সেই প্ৰাইভেট এৰিয়াবোৰত হোৱা যিটো খৰ খজুলি দাঁত আমি যিবোৰ মানে চিনি পাওঁ আৰু খৰ হিচাপে খজুলি হিচাপে বা দাঁত হিচাপে এই সমস্যাবোৰৰ বিষয়ে আজি আলোচনা কৰিম বন্ধুসকল বিশেষকৈ এইবোৰ সমস্যা হোৱাৰ মেইন কাৰণ হৈছে ফাংগাল ইনফেকশ্যন বিশেষকৈ আমাৰ যিবিলাক অংগ কোমল যিবিলাক অংগ আপোনাৰ হিট হৈ থাকে সেইবোৰতহে এই ফাংগালবোৰে বেছিকৈ এটেক কৰা দেখা যায় বন্ধুসকল আজি এই সমস্যাবোৰৰ বিষয়ে আলোচনা কৰিম লগতে এই সমস্যাবোৰ ভাল কৰিব পৰা এইবিধমান ৰেমিডিছৰ বিষয়েও আলোচনা কৰিম তেন্তে হওক বন্ধুসকল পলম নকৰি এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু জানি লওঁ সেই বিষয়ে বিতংভাৱে হয় বন্ধুসকল এই ফাংগাল ইনফেকশ্যনবোৰ আমাৰ বডিত কোনবোৰ জেগাত বেছি হয় বিশেষকৈ যিবোৰ জেগা আমাৰ বডিৰ যিবিলাক পাৰ্টছ খুব ছফ্ট খুব কোমল আৰু গৰম হৈ থাকে বিশেষকৈ মহিলাৰ ক্ষেত্ৰত ব্ৰেষ্টৰ তলত এনেকুৱা ঠাইবোৰত এই ফাংগালে বেছিকৈ এটেক কৰা দেখা যায় বন্ধুসকল আমাৰ যিটো এক্সিলা অৰ্থাৎ আমাৰ কাহলতিৰ তল বা আপোনাৰ কৰঙণৰ চেপ বা ৰান এনেকুৱা ঠাইত এই ফাংগালবোৰে বেছিকৈ এটেক কৰা দেখা যায় বন্ধুসকল এই ফাংগালবোৰ অহাটো বা এই ফাংগাল ইনফেকশ্যনটো হওঁতে খুব সহজে হৈ যায় কিন্তু ই যাওঁতে বহুত কষ্ট দিয়ে আৰু খুব দেৰি লাগে বিশেষকৈ বন্ধুসকল এই ফাংগালবোৰে আমাৰ যিবিলাক প্ৰাইভেট এৰিয়াত এটেক কৰে তেতিয়া আমাৰ সেইবোৰ জেগাত খুব খজুৱতি হয় মানে খুব ইটচিং হয় আৰু সেই জেগাবোৰ কি হয় ঘূৰণীয়া হৈ পেলে ৰঙাচুৱা হৈ পৰে বা সৰু সৰু গুটি গুটি হৈ পৰে বন্ধুসকল এতিয়া খজুৱাই খুব আপোনাৰ আৰাম লাগে খজুৱাওঁতে কিন্তু খজুৱাই শেষৰ পিনে বা খজুৱাই হৈ গ'লে সেইবোৰ জেগা খুব জ্বলন পূৰণ হয় বন্ধুসকল এই সমস্যাবোৰ বিশেষকৈ হোৱাৰ লগে লগে আমি কি কৰোঁ কোনোবা এখন ঔষধৰ দোকানৰ পৰা আমি টেবলেট বা আপোনাৰ মলম পাউডাৰ লোচন এইবোৰ আমি আনি পেলাই ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰোঁ বন্ধুসকল এনেকৈ আমি যদি নজনাকৈ এইবোৰ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ সেইবোৰ ফাংগাল ইনফেকশ্যন ৰেহাই হৈ যায় বিশেষকৈ ডক্টৰৰ পৰামৰ্শ লৈ আমি তেনেকুৱা ঔষধ ব্যৱহাৰ কৰি এনেকুৱা ফাংগাল ভাল কৰিব পাৰি ইয়াৰ উপৰি বন্ধুসকল আমি নেচাৰেলি ঘৰুৱা কিছুমান পদ্ধতি আছে ঘৰুৱা কিছুমান উপায় আছে সেইবোৰো আমি অৱলম্বন কৰি বা সেইবোৰ উপায় আমি আঁকোৱালি ল'লে আমি তেনেকুৱা ফাংগাল ইনফেকশ্যন খুব সহজে ভাল কৰিব পাৰি বা তেনেকুৱা সমস্যা সমাধান কৰিব পাৰি বন্ধুসকল তেনেকুৱা ঘৰুৱা যিবিলাক ৰেমিডিজ সেইবোৰত আপোনাৰ তেনেকুৱা এণ্টি ফাংগাল উপাদান থাকে বন্ধুসকল বিশেষকৈ আজি মই তেনেকুৱা কেইটামান ঘৰুৱা ৰেমিডিজৰ বিষয়ে ক'ম যিবোৰত তেনেকুৱা এণ্টি ফাংগাল প্ৰপাৰ্টিজ থাকে আৰু সেইবোৰ আপোনালোকে ব্যৱহাৰ কৰিলে আপোনালোকৰ তেনেকুৱা ফাংগাল ইনফেকশ্যন খুব সোনকালে ভাল কৰিব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'ৰ প্ৰথম যিটো ৰেমিডিজ আহক সেই বিষয়ে জানি লওঁ বন্ধুসকল ইয়াৰ বাবে আপোনাক লাগিব এপল চাইডাৰ ভিনেগাৰ এই এপল চাইডাৰ ভিনেগাৰত এণ্টি ফাংগাল উপাদান থাকে সেইটো হয়তো আমি বহুতেই নাজানো বন্ধুসকল এই এপল চাইডাৰ ভিনেগাৰ আপুনি ব্যৱহাৰ কৰিলে আপোনাৰ তেনেকুৱা এণ্টি ফাংগাল যিবোৰ ইনফেকশ্যন আছে আপোনাৰ খৰ খজুলি দাঁত এইবোৰ আছে আপুনি সেইবোৰ খুব সোনকালে নোহোৱা কৰিব পাৰিব যদি আপুনি এই এপল চাইডাৰ ভিনেগাৰ ব্যৱহাৰ কৰিব খুজিছে তেতিয়াহ'লে আপুনি কি কৰিব লাগিব আপুনি গৰম পানী ঠাণ্ডা হ'ব দিব তাৰে আপুনি আধা কাপ পানী ল'ব চাহকাপত আধা কাপ পানী লৈ তাত আপুনি 2 চামুচ এই এপল চাইডাৰ ভিনেগাৰ দি ভালকৈ মিলাই ল'ব এইটো এটা লোচন হৈ গ'ল অৰ্থাৎ আপোনাৰ ৰেমিডিজ তৈয়াৰ হৈ গ'ল এতিয়া বন্ধুসকল এইটো আপুনি ডাইৰেক্ট হাতেৰে তেনেকৈ নলগাব আপুনি কি কৰিব কপাহত লগাই ল'ব কপাহত লগাই পেলাই সেইটো আপুনি সেই আপোনাৰ এফেক্টেড এৰিয়াত দিনে দুবাৰকৈ লগাব আপুনি চাব এই সমস্যাবোৰ আপোনাৰ এই ফাংগাল ইনফেকশ্যন খুব সোনকালে নোহোৱা হৈ গৈছে আপুনি কেইদিনমান এনেকৈ ব্যৱহাৰ কৰক আপোনাৰ তেনেকুৱা ফাংগাল ইনফেকশ্যন নোহোৱা হৈ যাব বন্ধুসকল আহক এতিয়া আমি দ্বিতীয় যিবিধ ৰেমিডিজ সেইবোৰৰ বিষয়ে আলোচনা কৰোঁ বন্ধুসকল এই দ্বিতীয় ৰেমিডিজটো বনাবলৈ আপোনালোকক 3টা ইনগ্ৰিডিয়েণ্টছ লাগিব আৰু সেই 3টা ইনগ্ৰিডিয়েণ্টছ একেবাৰে সহজলভ্য বন্ধুসকল ইয়াৰ বাবে আপোনাক লাগিব এলোভেৰা জেল নিমপাত আৰু দৈ এতিয়া আপুনি এই 3টা বস্তু দি পেলাই বা এই 3টা ইনগ্ৰিডিয়েণ্টছ দি পেলাই আপুনি যিটো ৰেমিডিজ বনাব সেইটো বনাবলৈ যাওঁতে আপুনি ইয়াৰ পৰিমাণটো কেনেকৈ ল'ব আপুনি 2 চামুচ এলোভেৰা জেল ল'ব ঠিক আছে তাৰ লগত আপুনি 10ৰ পৰা 15 খিলা নিমপাত ল'ব আৰু 2 চামুচ দৈ ল'ব
ঠিক আছে। প্ৰথমতে আপুনি এই নিমপাতখিনি যে লৈছিলে সেইখিনি ভালকে পিচি লওক, জেতুকা পিচা দি পিচি লওক। লৈ পেলাই আপুনি এই 2 চামচ এলোভেরা জেল আৰু নিমপাতৰ পেষ্টটো আৰু 2 চামচ দৈ, এই 3টা বস্তু আপুনি ভালকে মিলাই দিয়ক। মিলাই পেলাই ৰাখক, আপোনাৰ ৰেমেডিজ তৈয়াৰ হৈ গ'ল। এতিয়া এই ৰেমেডিজটো আপুনি দিনে দুবাৰকৈ আপোনাৰ সেই এফেক্টেড এৰিয়াত লগাই যাওক। এনেকৈ আপুনি কেইদিনমান লগাওক, চাব আপোনাৰ সেই ফাংগাল ইনফেকশ্যনবোৰ নোহোৱা হৈ গৈছে আৰু আপোনাৰ স্কিনো ধুনীয়া হৈ গৈছে। বন্ধুসকল, আজিৰ ভিডিঅ'ৰ একেবাৰে শেষৰ যিটো ৰেমেডিজ সেইটো খুব শক্তিশালী ৰেমেডিজ। বিশেষকৈ মই আপোনালোকক ৰিকমেণ্ড কৰিম যে এই ৰেমেডিজটো আপোনালোকে ব্যৱহাৰ কৰিলে আপোনালোকৰ তেনেকুৱা ফাংগাল ইনফেকশ্যনবোৰ খুব সোনকালে নোহোৱা হৈ যাব। বন্ধুসকল, ইয়াৰ বাবে আপোনাক 3টা ইনগ্ৰিডিয়েণ্টছ লাগিব আৰু সেই 3টা ইনগ্ৰিডিয়েণ্টছ খুবেই সহজলভ্য। ইয়াৰ বাবে আপোনাক লাগিব কফুৰ, ফিটকেৰি আৰু নাৰিকল তেল, ঠিক আছে, খুবেই সহজ। বন্ধুসকল, এই ফিটকেৰি কফুৰ আপুনি সম পৰিমাণৰ ল'ব, লৈ পেলাই এইটো গুড়ি কৰিব। আপুনি এনেকৈ গুড়ি কৰিব যাতে একদম বৰিক পাউডাৰ নিচিনা হৈ যায়, ভালকৈ গুড়ি কৰি ল'ব। বিশেষকৈ বন্ধুসকল, এইটো আপুনি তেনেকুৱা মিক্সাৰ মেচিনত মাৰি ল'ব নোৱাৰে কাৰণ কোৱান্টিটি বহুত কম, ঠিক আছে। আপুনি খুন্দি খুন্দিয়ে গুড়ি কৰিব, গুড়ি কৰি একদম বৰিক পাউডাৰ নিচিনা বনাই ল'ব। এতিয়া আপুনি কি কৰিব, 3 চামচ নাৰিকল তেল ল'ব, লৈ পেলাই আপুনি 1/2 চামচ কপুৰ আৰু 1/2 চামচ ফিটকেৰি, এই 2টা বস্তু আপুনি সেই তেলত ভালকৈ মিলাই ল'ব। প্ৰথমতে আপুনি কমকৈ বনাওক, সেইকাৰণে 1/2 চামচ 1/2 চামচকৈ ল'ব দিছোঁ। আপুনি ভালকৈ মিলাওক, মিলাই পেলাই এনেকৈ মিলাব যাতে ভালকৈ মিলি যায় তেলৰ লগত। যদি দেখিছে যে মিলোৱাৰ পাছতো 2টা গুটি কাটা থাকি গৈছে, তেতিয়াহ'লে আপুনি চেকি ল'ব। লৈ পেলাই সেইটো আপুনি প্ৰথমতে ষ্টোৰ কৰক, আপুনি কিবা চিচাৰ বটল এটাত বা তেনেকুৱা পাত্ৰ এটাত মানে এয়াৰ টাইট হ'ব লাগিব, তাত আপুনি এইটো সংৰক্ষণ কৰক, ঠিক আছে। এতিয়া আপুনি কি কৰিব, এই তেলটো আপুনি যে লগাই বনাইছে, এতিয়া এই ৰেমেডিজটো আপুনি প্ৰথমতে আপুনি স্কিন টেষ্ট কৰি ল'ব। কি কৰিব, আপুনি প্ৰথমতে আপোনাৰ যোনটো জেগাত কোনো তেনেকুৱা মানে খৰখজুলি হোৱা নাই, ভাল তেনেকুৱা ভাল স্কিনত আপুনি লগাই পেলাই 2-4 মিনিট সময় চাব। যদি আপোনাৰ কিবা ইৰিটেশ্যন হৈছে বা আপোনাৰ যদি কিবা অসুবিধা লাগিছে, তেতিয়াহ'লে আপুনি সেইটো তেনেকুৱা আপোনাৰ যিবিলাক এফেক্টেড এৰিয়া তাত নলগাব। আৰু যদি আপুনি দেখিছে যে একো হোৱা নাই, তেতিয়াহ'লে আপুনি সেইটো ব্যৱহাৰ কৰক। ব্যৱহাৰ কৰি যাওক, বেছি নালাগে, কেইদিনমান ব্যৱহাৰ কৰক, চাব আপুনি তেনেকুৱা আপোনাৰ সমস্যা নোহোৱা হৈ গৈছে, আপোনাৰ যিটো ফাংগাল ইনফেকশ্যন আছিলে সেইবোৰ নোহোৱা হৈ গৈছে। কিন্তু বন্ধুসকল, যদি পুৰণা হৈ আছে আপোনাৰ, আপোনাৰ যদি বস্তুটো পুৰণা আছিলে, তেতিয়া আপুনি হয়তো অলপ বেছিদিন লগাব লাগিব, গতিকে আপুনি সেইটো নিজেই চাই চিতি ব্যৱহাৰ কৰিব। বন্ধুসকল, আপোনালোকে এই ৰেমেডিজকেইটা যে মই ক'লোঁ, এই ৰেমেডিজকেইটা আপোনালোকে ব্যৱহাৰ কৰি যাওক আপোনালোকৰ সেই ফাংগাল যিবিলাক ইনফেকশ্যন আছে আপোনাৰ। বিশেষকৈ মইতো আগতে কৈছোঁ যে ফাংগাল ইনফেকশ্যনবোৰ আমাৰ প্ৰাইভেট যিবিলাক এৰিয়া আছে, যিবিলাক কোমল জেগা আছে, যিবিলাক গৰম জেগা আছে, সেইবোৰতহে বেছি হোৱা যায়। বন্ধুসকল, আপোনালোকে আপোনালোকৰ যিকোনো এৰিয়াত, আপোনালোকৰ যিকোনো অংশত এই ৰেমেডিজবোৰ লগাব পাৰিব, ইয়াৰ কোনো ছাইড এফেক্ট নাই। বন্ধুসকল, আশা কৰোঁ যে আপোনালোকে বুজি পাইছে। এতিয়া বন্ধুসকল, যে এই সমস্যাবোৰ নহওক তাৰ বাবে আপুনি আগতীয়াকৈ অলপ সাৱধান হোৱাটো উচিত। ইয়াৰ বাবে আপুনি কি কৰিব লাগিব, যদি দেখিছে যে আপোনাৰ এনেকুৱা ফাংগাল সমস্যাবোৰ এবাৰ হৈ গৈছে, গতিকে আপুনি ভাল কৰিব পাৰিছে, ৰেমেডিজ ব্যৱহাৰ কৰি হওক বা ঔষধ খাই হওক, কিন্তু আকৌ নহওক, কাৰণ এই ফাংগালবোৰ অহাটো সহজে আহি যায় কিন্তু যাওঁতে বহুত কষ্ট হয়। যদি আকৌ নহওক বুলি ভাবিছে, তেতিয়াহ'লে আপুনি আগতীয়া কিছুমান সাৱধানতা অৱলম্বন কৰক। আপুনি কি কৰিব, যেতিয়া আপুনি গা ধুই আহিব, গা ধুই আহি পেলাই ডাইৰেক্ট আপুনি কাপোৰ নিপিন্ধিব বা ওপৰৰ পৰা গাটো মচি লৈ পেলাই আপুনি কাপোৰ নিপিন্ধিব। আপোনাৰ যিবিলাক প্ৰাইভেট এৰিয়া আছে, ভালকৈ শুকান কাপোৰ দি মচি ল'ব, পানীখিনি মচি লৈ পেলাইহে আপুনি কাপোৰ পিন্ধিব। বন্ধুসকল, ইয়াৰ উপৰিও আপুনি বিশেষকৈ টাইট কাপোৰ নিপিন্ধিবলৈ চেষ্টা কৰিব। তাৰোপৰি বন্ধুসকল, যদি দেখিছে যে আপোনাৰ এনেকুৱা ফাংগাল ইনফেকশ্যনবোৰ প্ৰায়ে হৈ থাকে বা আপোনাৰ হৈ গৈছে, তেতিয়াহ'লে আপুনি মিঠাটো কম খাব, পৰ্যাপ্ত পৰিমাণে পানী খাব। বন্ধুসকল, ইয়াৰ উপৰিও আপোনাৰ খাদ্যবস্তুৰ ওপৰত গুৰুত্ব দিব, যি টি খানা নাখাব, আপুনি জাংক ফুডবোৰ কমকৈ খাব আৰু আপোনাৰ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিবলৈ চেষ্টা কৰিব। বন্ধুসকল, আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই পেলাই ভাল পাইছে আৰু আজিৰ ভিডিঅ'ৰ পৰা কিবা এটা শিকিব পাৰিছে। বন্ধুসকল, যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, তেতিয়াহ'লে লাইক এটা কৰিব আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম আজি ভিডিঅ' চাই আছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনো দবাই থ'ব যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যনটো পোনপ্ৰথমে আপুনি পায়। বন্ধুসকল, যদি ভাবিছে যে আনেও উপকৃত হওক, তেতিয়াহ'লে মানৱতাৰ খাতিৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, সুখত থাকক, ভালে থাকক, সদায় হাঁহি ফূৰ্তি কৰি থাকিব, দৈনিক কমেও 1-1.5 ঘণ্টা ব্যায়াম কৰিব, পৰ্যাপ্ত পৰিমাণে পানী খাব,
आको लग पाम नतुन भिडियोत नतुन टपिक्स तैयार मोक आहिबो दियक धन्यवाद।